মহোদয়, আমি যোৱা বিধানসভা নির্বাচনত আমি অসমৰ ৰাইজক প্ৰতিশ্ৰুতি দিছিলোঁ যে আমি 1,00,000 চৰকাৰী নিযুক্তি আমি সম্পন্ন কৰিম আৰু সেই উদ্দেশ্যে আমি বিভিন্ন ধৰণে কি ধৰণে লক্ষ্যত উপনীত হ'ব পাৰোঁ তাৰ বাবে আমি চেষ্টা কৰিছিলোঁ। ইতিমধ্যে প্ৰায় 2,000 ল'ৰা ছোৱালীক নিযুক্তি দিয়া হৈছে আৰু জানুৱাৰী মাহতো 3,000-4,000 আৰু নিযুক্তি পাব। মে মাহতো আমি ৰাখি থৈছোঁ যে পুলিচ, শিক্ষক এই ধৰণে 30,000-40,000 নিযুক্তি আমি চুমগৈ। কিন্তু এটা আপুনি এবছৰত কিন্তু 1,00,000 দিম বুলি কৈছিলে, এবছৰত 1,00,000, তাৰ মাজত কেতিয়াবা দুমাহ দেৰিও হ'ব পাৰে, ডাজেন্ট মেটাৰ, সেইটোলৈ কোনো কথা নাই। কিন্তু আমাৰ ইণ্টেনশ্যনটো হ'ল যে আমি কেনেকৈ নিযুক্তিখিনি সম্পন্ন কৰিব পাৰোঁ। যেতিয়া আমি ছাৰ্ভিচ ৰুলবিলাক চালোঁ, তাত আমি দেখা পালোঁ যে বিভিন্ন বিভাগে যদি নিজাকৈ এডভাৰ্টাইজ ওলায়, গ্ৰেড 4, গ্ৰেড 3, কাৰোবাৰ 2টা পোষ্ট আছে, কাৰোবাৰ 10টা আছে, কাৰোবাৰ 8টা আছে, প্ৰথম পৰীক্ষাৰ ডেটবিলাক অভাৰলেপিং হয়। একেটা ৰবিবাৰে 8-9টা ডিপাৰ্টমেণ্টৰ পৰীক্ষা পৰিব, তেতিয়া কিছুমানে ইচ্ছা থাকিও দিব নোৱাৰিব। দ্বিতীয়তে, ডিপাৰ্টমেণ্টবিলাকত 2টা পোষ্ট খুজিলেও 2,00,000 কেণ্ডিডেট হয়, 10টা পোষ্ট খুজিলেও 2,00,000 কেণ্ডিডেট হয়, আৰু প্ৰায় 1টা ৰিক্ৰুটমেণ্টত আমি 12-15 কোটি টকা খৰচ কৰিব লাগে। সেইকাৰণে আল্টিমেটলি প্লাছ পৰীক্ষা পতা যি অৰ্গেনাইজেশ্যন আছে লিমিটেড, সেবা হ'ল, ইউনিভাৰ্চিটি কেইখন হ'ল আৰু নাই, যদি APSCটো এইটো পৰীক্ষা নাপাতে। গতিকে আমি ইয়াত চালোঁ যে আমাৰ যি 50,000 পোষ্ট খালী আছে, এই বা আমি ক্ৰিয়েট কৰিছোঁ এই 50,000 পোষ্ট ইণ্টাৰভিউ পাতি আমাৰ 5 ইয়াৰ্ছ কাৰ্যকালতো আমি দিব নোৱাৰোঁ। প্ৰথম এজেঞ্চি নাই পৰীক্ষা পাতিব, এজেঞ্চি মানে মই কোনোবা তামিলনাডু কেৰেলাৰ মানুহ বুজা নাই, সেৱা বা ইউনিভাৰ্চিটি আমাৰ হাতত নাই, কাৰণ তেওঁলোকে ৰেগুলাৰ পৰীক্ষা পাতিব লাগে, একে ডেটত বহুতৰ পৰীক্ষা হ'ব, আৰু আমাৰ কষ্ট অফ দ্য এক্সাম উইল বি ভেৰি হাই, যি ষ্টেট গভৰ্ণমেণ্টে বিয়েৰ কৰিব নোৱাৰিব। গতিকে এই যিখন এক্ট অনা হৈছে, এই এক্টখন অনা হৈছে এজ এ টেম্পৰাৰী চলিউশ্যন ফৰ গিভিং 1,00,000 এপইণ্টমেণ্ট, এই যিখন এক্ট অনা হৈছে। অৰ্থাৎ শিক্ষকৰ চাকৰিখিনি এটা নিৰ্দিষ্ট পন্থা আছে, পুলিচৰ চাকৰি নিজা পন্থা আছে, হেল্থ ডিপাৰ্টমেণ্টৰ চাকৰি নিজা পন্থা আছে, APSCৰ চাকৰিখিনিৰো নিজা পন্থা আছে। মাজত যিখিনি নন টেকনিকেল পোষ্ট থাকি গ'ল, গ্ৰেড 3 আৰু গ্ৰেড 4, আমি মে হওক, জুন হওক, জুলাই হওক, কিমান সোনকালে, এবছৰ বুলি ক'লে লিটাৰেৰিটো নুবুজায়, স্পিৰিট অন দ্য স্পিৰিট, যে কিমান সোনকালে আমি 1,00,000 নিযুক্তিটো দিব পাৰোঁ। সেইকাৰণে আমি এটা উপায় হিচাপে এই বিলখন আনিছোঁ, ডেট অল ছাৰ্ভিচ ৰুল উইল বি কেপ্ট ইন এবিয়েন্স, এখন বোৰ্ড হ'ব, ৰিক্ৰুটমেণ্ট বোৰ্ড, য'ত গোটেইকেইটা ডিপাৰ্টমেণ্টৰ পৰীক্ষা একেলগে হ'ব। মানুহজনে পৰীক্ষাত যেতিয়া ফৰ্ম ফিল আপ কৰিব, তেওঁ লিখি দিব মোৰ ফাৰ্ষ্ট প্ৰায়ৰিটি ইৰিগেশ্যন, ছেকেণ্ড প্ৰায়ৰিটি PWD, থাৰ্ড প্ৰায়ৰিটি মোৰ হেল্থ ডিপাৰ্টমেণ্ট, একৰ্ডিং টু মাৰ্কছ, যেনেকৈ APSCৰ UPSCত প্ৰায়ৰিটি ৱাইজ মোৰ যদি মেৰিট 1 নম্বৰো হ'ল, 100 পালোঁ, কিন্তু মই যদি প্ৰায়ৰিটি লিখি থৈছোঁ প্লেচ অফ পোষ্টিং বৰাক, মই বৰাকতে যাব পাৰিম, মই তেতিয়া গুৱাহাটী বুলি কথা নাই। যদি মই প্ৰায়ৰিটি পোষ্টিং ছেক্ৰেটেৰিয়েট নিলিখি ডাইৰেক্টৰেট লিখি দিছোঁ, তেতিয়াহ'লে মই ডাইৰেক্টৰেট যাম, মই ছেক্ৰেটেৰিত নাপাওঁ যদিও মোৰ ৰিজাল্টটো ভাল হ'ব পাৰে। অৰ্থাৎ UPSCৰ পেটাৰ্ণটো আমি ইয়াত ল'ব খুজিছোঁ যে একৰ্ডিং টু দ্য প্ৰায়ৰিটি কেণ্ডিডেটছ গিভছ ডিউৰিং দ্য ফৰ্ম ফিলআপ। এতিয়া এই গোটেইখিনি আমি ডিপাৰ্টমেণ্টৰ গোটেই পোষ্টবোৰ একত্ৰিত কৰিব খুজিছোঁ, এনালগাছ পোষ্টবিলাক। এতিয়া লেবৰেটৰী টেকনিচিয়ান সেইটো ইয়াত নাহে, ডেট ইজ নট এনালগাছ, কাৰণ তাৰ এটা নিয়ম আছে নিযুক্তি। কিন্তু যিখিনি এনালগাছ, য'ত গ্ৰেজুৱেশ্যন লাগে বা 8 পাছ লাগে, হায়াৰ ছেকেণ্ডেৰী লাগে বা আমাৰ ডিগ্ৰী লাগে, এই গোটেইখিনি যি এনালগাছ একাডেমিক কোৱালিফিকেশ্যন আছে, তাৰ পৰীক্ষাটো আমি একেলগে পাতিম। বড়োটো কুৱেশ্যন পেপাৰ হ'ব, বেংগলীটো হ'ব, অসমীয়াটো হ'ব, আৰু আমি একেলগে একেবাৰতে পৰীক্ষা পাতি শেষ